আগতে লাহৰি বৰে ভাল আছিল, নুখুৱাই খুৱাইছিলি ভাত। যেতিয়া শুনিলি বোৱাৰী বিহুৰ কথা, ততে নাইকিয়া হ'ল গাত। এটি সম্পূৰ্ণ নতুন খণ্ডলৈ আকৌ উপস্থিত হৈছোঁ আপোনালোকৰ আগত। 09 কমিউনিকেশ্যন প্ৰাইভেট লিমিটেড, উই কেয়াৰ এবাউট ইয়ৰ ফিউচাৰ, এ ইউনিট অফ আৰ বি গ্ৰুপছ প্ৰেজেণ্টছ বিহুৱতী বোৱাৰী ইন এছ'চিয়েশ্যন উইথ সেঞ্চুৰিয়া, লেট ইয়ৰ এড্ৰেছ এছ এ এম আৰ ফিল্টাৰেশ্যন, কুবেৰ প্লাষ্টিক প্ৰাইভেট লিমিটেড, পাৱাৰ্ড বাই নেটফি, এভৰিডে স্পাইচেছ কাশ্মীৰী মছালা, প্ৰতিগৰাকী গৃহিণীৰ প্ৰিয় বন্ধু, এনি আৰ এম চি ৰেডিমিক্স, কো পাৱাৰ্ড বাই জে ডি এম ক্ৰেডিট ছাৰ্ভিছ প্ৰাইভেট লিমিটেড, জে বি এনক্লেভ প্ৰাইভেট লিমিটেড, কো স্পন্সৰ টপছম চিমেণ্ট, মজবুতি কা ভৰোচা হমেশা, গিফ্ট এণ্ড জুৱেলাৰী পাৰ্টনাৰ কেঁচা সোণ, চাৰি মোজাইক বাই মণিকুন্তলা বৰ্মন, ৱাৰ্ড্ৰব কোৱাৰ্টিচি কেফে বাই কাকুজ আৰু মঞ্জু চিল্ক। অনুষ্ঠানৰ আৰম্ভণিতে মই আপোনালোক সকলোৰে লগত পৰিচয় কৰি দিব বিচাৰিছোঁ আমাৰ বিচাৰকসকলৰ লগত। আমাৰ লগত থাকিব খুব মৰম লগা জ্যেষ্ঠ বিহুৱতী পুৰবীবা আৰু শ্ৰেষ্ঠ বিহুৱা দীপজ্যোতিদা। আৰু আজিৰ এই খণ্ডটিৰ বাবে আমি বিশেষকৈ আমন্ত্ৰণ কৰি আনিছোঁ আমাৰ সকলোৰে মৰমৰ নৃত্য পৰিচালক, অভিনেতাও হয় তেখেত, তেওঁ হৈছে অসীম গগৈ। আপোনালোক তিনিওকে মই স্বাগতম জনাইছোঁ আৰু স্বাগতম জনাইছোঁ প্ৰতিযোগীসকলৰ লগত অহা তেওঁলোকৰ পৰিয়ালবৰ্গক। নমস্কাৰ। আৰু বেছি পলম নকৰাকৈ আজিৰ এই প্ৰতিযোগিতা আৰম্ভ কৰিব লৈছোঁ। আজি এই প্ৰতিযোগিতাৰ প্ৰথম প্ৰতিযোগী হৈছে আমাৰ দুলীয়াজানৰ বোৱাৰী জয়শ্ৰী গগৈ।
কাটলিতে দুহালৈ মই গৈছিলো হাই ঐ ধি ঐ তোরেহে ছবি বুকুতে তোরেহে ছবি বুকুতে ভাবনারে সাগর ই ফুরুনু হুতি ভাহি ই ফুরুনু হুতি ভাহি হাই ঐ ধি ঐ তোরেহে ছবি বুকুতে তোরেহে ছবি বুকুতে লো জয়শ্রী ভাগৰিছা বহুত দিনৰ মূৰত নাচিছা চাগে ন হয় তোমাক চকী এখন দিম নেকি বহিবলৈ ঠিক আছে হ'ব মই দেখিছোঁ গম পাইছোঁ ভাগৰিছা ভাগৰ লাগিছে কোন আহিছে লগত মোৰ মা আহিছে মা আহিছে হয় নমস্কাৰ কেনেকুৱা লাগিছে অলপ ভাগৰিছে মইতো ভালেই দেখিছোঁ ভালে লাগিছে নহয় বিয়া হোৱা কিমান দিন হ'ল মোৰ আঢ়ৈ বছৰমান হ'ল আঢ়ৈ বছৰ আঢ়ৈ বছৰ কোনো নাচানে আৰু তাৰ আগতো মই সাত বছৰমান নাচানে ওঠৰ বছৰ নাছিলোঁ তাৰপিছত আকৌ সাত বছৰমান নাচায়নে এইবাৰ কেনেকৈ ভাবিলা নাচোগৈ বুলি আচলতে কথা ক'বলৈ গ'লে ফোনত যিহেতু এডভাৰটাইজটো আহিছিলে প্ৰথম কথাটো মোৰ মা ঘৰৰ পৰাই গৈছে মায়ে ফোন কৰিলে যে এনেকৈ বোৱাৰী বিহুৱতী দিছে তই এবাৰ নাচিব পাৰ যিহেতু এনেকৈ নানাচি কিমান দিন থাকিবি এবাৰতো নাচিছা মোৰ সাহস নাছিলে সঁচা কথা ক'বলৈ গ'লে কিন্তু মোৰ মানুহজনে ক'লে যে গৈ চোৱা তোমাৰ সাহস নাই নেকি আৰু মাহঁতো ক'লে দেউতাও ক'লে গৈ চাচোন এবাৰ মা দেউতা মানুহজন সকলোৱে তোমাক ছাপোৰ্ট কৰে ন সকলোৱে কৈছে আপোনাক বহুত বহুত ধন্যবাদ এই সৰুতে নাচি থকা ছোৱালীজনী আকৌ ননচা হৈ গৈছিল আপুনি কোৱাৰ কাৰণে আজি এনেকৈ নাচিছে মাজতে পঢ়িবলৈ লাগিলে পঢ়িবলৈ হয় কি পঢ়া কি পঢ়ি আছিলা মই মাষ্টাৰ ডিগ্ৰী কৰিলোঁ ভোকেল মিউজিকত ভোকেল মিউজিক ইউনিভাৰ্চিটিৰ পৰিৱেশ কলা অধ্যয়ন কেন্দ্ৰৰ পৰা আচ্ছা হয় খুব ভাল লাগিছে আৰু যিহেতু আমাৰ এতিয়া আমাৰ ইয়াত আজিৰ খণ্ডটিত আমাৰ লগত অসীম গগৈ ছাৰ আছে হয় নমস্কাৰ ছাৰ এইখিনিতে মই এটা কথা জনাব বিচাৰোঁ এই বিহুৱতী বোৱাৰীৰ যিখিনি অডিশ্যন অডিশ্যন যিখিনি হৈছিলে তোমালোকে যিখিনি আমাক ভিডিঅ' পঠিয়াইছিলা তোমালোক আটাইকে
চাই মেলি আজি এখন মঞ্চত নাচিব পৰা নাচিবৰ বাবে সুবিধাকণ অসীম স্যারে কৰিছে। কিন্তু ধন্যবাদ স্যার, অসীমক বহুত বহুত ধন্যবাদ ইমান ধুনীয়া ধুনীয়া বোৱাৰী কেইগৰাকী আমাক উপহাৰ দিয়াৰ বাবে। আৰু মই বহুত বেছি ধন্যবাদ জনাইছোঁ এন বি নিউজক, কাৰণ বিভিন্ন ধৰণৰ প্ৰতিযোগিতাত বিচাৰকৰ আসনখন বহোঁ, কিন্তু এইটো এটা অগতানুগতিক প্ৰতিযোগিতা, বোৱাৰী বিহু উভতি প্ৰতিযোগিতা। যেতিয়া মোক জয়ন্ত দাই কৈছিল তেতিয়াই মই বহুত বেছি আপ্লুত হৈ গৈছিলোঁ এই বিষয়টোক লৈ, এই কনচেপ্টটোক লৈ। সঁচাকৈ খুব ধুনীয়া এটা কনচেপ্ট, এইকাৰণে আজি বিভিন্ন প্ৰান্তৰ আমি বিভিন্ন ধৰণৰ বোৱাৰীসকলক আমাৰ মাজত দেখা পাইছোঁ, তেওঁলোক নাচিছে। গতিকে পুনৰবাৰ থেংক ইউ জনাইছোঁ এম বি নিউজক। মই বেছি নুসুধো, তাইৰ গাটো অলপ বেয়া হৈছে, পেটটো মানে এইডোখৰতে খুচি ৰৈছে সেইকাৰণে। একো নহয়, এই আৰম্ভ কৰিছা নাচিবলৈ, নাচি থাকিবা, এইখিনি আকৌ ভাল হৈ যাব, হয়নে? আমি বিচাৰকৰ ওচৰলৈ যাওঁ। ঠিক আছে, অসীমকে কওঁ, অসীম কৈ দিয়া কেনেকুৱা নাচিছে। জয়শ্ৰী। হয় ছাৰ, খুব ধুনীয়া উপস্থাপন, হয় খুব ভাল লাগিছে। ধন্যবাদ। আৰু মোৰ মানে তোমাক দেখি এটা কথা ক'বলৈ মন গৈছে, মই শ্বেয়াৰ কৰিব বিচাৰিছোঁ ইয়াত। মই যেতিয়া সৰুতে নাচিছিলোঁ তেতিয়া কিবা এটা বস্তু খাবলৈ দিলে মায়ে মোক কৈতো নাখাবিচোন, তোমাৰ মায়ে যেনেকৈ আজি তোমাৰ মায়ে ইয়ালৈ লৈ আহিছে ন, তো থেংকস প্ৰথমতে তোমাৰ মা, যে কিমান দিন এনেকৈ থাকিবি, যা ওলাই যা নাচ, হয়নে? কিছুমানে ক'ব এতিয়া বোৱাৰী হ'লে আৰু নালাগে দে নাচ বাগ কৰিবলৈ, ঘৰখন সিখন ঘৰ চম্ভাল। কিন্তু তোমাৰ মা এনেকুৱা এগৰাকী আদৰ্শ নাৰী, যোনে তোমাক নিজে ফোন যোগে তোমাক কৈছে যে যোৱা এই প্ৰতিযোগিতাত তুমি অংশগ্ৰহণ কৰা, সেইকাৰণে মা সদায় মায়ে। আচল কথা ক'বলৈ গ'লে মায়ে মোৰ মা ঘৰখনৰ মা, আৰু মোৰ দেউতা, দেউতাই মোৰ আমাৰ নাচ চাই দিয়ে, আৰু মায়ে মোৰ গান দিয়ে, মায়ে গান গায় খুব ধুনীয়া। আৰু এই চেগতে কিন্তু মাৰ পৰা এটা গান শুনিম, আকৌ এটা গান আপোনাৰ পৰা একদম শুনিব লাগিব, আপুনিও বোৱাৰী বিহুৱতী। গছে বদে কুঁহি পাত কুলি দি মিঠা মাত, অ কুলিয়ে বিনালে ঐ ডালা, উজনি নামনিত ঢোলৰ গুম গুমনি, ঐ অ থাকিব নোৱাৰো মৰহা গোলাপাহি, কোনে আদৰ কৰিব এবাৰ মৰহা যৌৱন, আকৌ জানো আহিব কল্পনাৰে কাৰেংঘৰ, ধুমুহাই ভাঙিলে কল্পনাৰে কাৰেংঘৰ, ধুমুহাই ভাঙিলে সপোনটো তোমাৰ কথা কৰে আমনি, কৰে আমনি, অবুজন মনে কিয় নলয় বুজনি, অবুজন মনে কিয় নলয় বুজনি। ধন্যবাদ, বৰ সুন্দৰ হৈছে, বহুত বহুত সুন্দৰ। এই মাৰ মাতটো শুনি তুমি চকু পানী টুকিছা, সঁচাকৈ মই ক'লো না, মা শব্দটো বহুত এটা বেলেগ শব্দ, মায়ে যেতিয়া গাইছে তুমি কান্দি দিছা, কাৰণ সৰুতে মাৰ কথাখিনি শুনি শুনি, গান শুনি শুনি আজি আকৌ বোৱাৰী হোৱাৰ পিছতো মায়ে এনেকৈ তোমাক এইখন মঞ্চত থিয় কৰাইছে, সেইকাৰণে নাৰী সমান হ'ব কোন, ইয়েছ, খুব ধুনীয়া। মই বেছি একো নকওঁ, তুমি সদায় আগবাঢ়ি যোৱা আৰু সদায় ধুনীয়া উপস্থাপন কৰি আমাক নৃত্য দেখুৱাই যোৱা, থেংক ইউ। আজি তোমাৰ মায়ে ইমান ধুনীয়াকৈ গাব পাৰে কাৰণে চাগে তুমিও গাব পাৰা, হয়নে? নাচিব পাৰা, তেনেহ'লে ইমান মাৰ নিচিনা এগৰাকী শক্তিশালী নাৰী তোমাৰ ওচৰত আছে প্ৰতীক, তুমিতো হ'বই লাগিব শক্তিশালী, নাপায় কান্দিব। আচলতেতো দুখৰ নহয় সুখৰ চকু পানী, হয়নে? এতিয়া মই পূৰবী বাৰ ওচৰলৈ যাম। ইমান ধুনীয়াকৈ কঁকাল ভাঙিছে, ইমান মানে স্পীডত নাচি আহিছে, আমি তেতিয়াই কৈছোঁ বাহ, এগৰাকী তাৰমানে তেতিয়া চাগে তামাম নাচনী আছিলে, আমি কথা পাতিছোঁ অসীম আৰু মই কৈছে এসময় চাগে পূৰা ফালি আছিলে তাই, খুব সুন্দৰ হৈছে। ধন্যবাদ, খুব সুন্দৰ হৈছে। আৰু যেতিয়া যোজনা ফাঁকি জুৰিছা তেতিয়া মই কৈছোঁ দীপজ্যোতিক যে কণ্ঠটো কিন্তু বলিষ্ঠ, সাংঘাতিক কণ্ঠ, খুব ভাল হৈছে গোৱাটো। এতিয়াহে গম পালোঁ যে তুমি গানো গোৱা, হয়নে? মানে মিউজিকত মাষ্টাৰ্ছ কৰিছা ন,
খুব ভাল কণ্ঠ। আৰু কিবা বেলেগ গান গোৱানে? গাওঁ। কি গোৱা? মই পুৰণা গীত গাওঁ, মডাৰ্ণ ক্লাছিকেল, ভজন গজন। মাক লৈ এটা গান গাই দিয়া, ভাল লাগিব। আইলি ঢাকি পৰশালি কি অগা দেৱা কৰশালি কি তই জানো জানো মোৰ বেথা মনৰ চেনে কি হাতে ৰাখিছো ঢাকি ও সুন্দৰ হৈছে, কণ্ঠও সুন্দৰ। কালি সেই ঢোলৰ মই ক'লো যে শেষৰখিনি ঘূৰোতে অকণমান ঢোলৰ লগত মিলা নাই, অলপ ক'ৰবাত ক'ৰবাত মিছ হৈ গৈছে, হয়নে? সেইটো তোমাৰ হয়তো পেটটোৰ কাৰণে হৈছে আজি। পিছৰ পৰ্যায়ত পেটটো ঠিকে ৰাখিবা, ঠিক আছে? হা, ধন্যবাদ দীপজ্যোতিদা। বাকী সকলো ঠিকে আছে আৰু আখৰা কৰিলে আৰু ভাল হ'ব। বৰ বেছি মই ক'ব নোৱাৰোঁ, তাৰমানে মাতৃৰ বিষয়ে কথাটো ওলাই গ'ল যে আচলতে মোৰ কাৰণে অকণমান দিগদাৰ কথাটো। মোৰ মা মাত্ৰ আজি 8 মাহৰ আগত মানে আমাক এৰি গৈছে আৰু বিশেষকৈ মই আপোনাৰ আইগৰাকীক অথনিৰ পৰা মই চাইডৰ পৰা চাই আছোঁ, মোৰ মা নিচিনা দেখি অকণমান। আৰু এতিয়া কথাটো কোৱাৰ পিছত অসীমে অলপ কথাটো বেছিকৈ আৱেগিক কৰি দিলে আৰু মই সেইকাৰণে বৰ বেছি নকওঁ, কাৰণ মাতৃক আপুনিতো ভাগ্যৱান, মা সন্মুখতে আছে, আপোনাৰ আশীৰ্বাদ দি আছে, মোৰ মাতো ওপৰত আছে। তো গতিকে সেইটো অনুভৱটো কেনেকুৱা হয় এইটো আৰু যাৰ হেৰাই সি বুজি পায়। যি নহওক, শুভেচ্ছা থাকিল, পৰৱৰ্তী খণ্ডত লগ পোৱা আশা ৰাখিলোঁ। ধন্যবাদ। ধন্যবাদ ছাৰ। জয়শ্ৰী, তোমালৈ আমাৰ বহুত বহুত মৰম আৰু শুভেচ্ছা থাকিল। সদায় এনেকৈ হাঁহি থাকিবা আৰু নাচি থাকিবা, নাচো কেতিয়াও নেৰিবা, ঠিক আছে? ধন্যবাদ। এতিয়া আমি মঞ্চলৈ মাতিব লাগিব আমাৰ দ্বিতীয়গৰাকী প্ৰতিযোগী। হে
হৈ নৈ পানী ধুনীয়া নীলাব ৰণিহিয়া নীলাব ৰণিহিয়া উজাইনো বালি মাছৰ উজাইনো বালি মাছৰ যাহৈ বুকুৰকে চামহৰম তো বিলু লাহৰি তই বুজি নাপাহালি ওলোটাই ঐ মাৰিলি ওলোটাই ঐ মাৰিলি মোৰ মায়ে শিকাইছে আৰু আপোনাৰ কেনেকুৱা লাগিছে? মোৰতো ভালেই লাগিছে, কাৰণ আশাবোৰ পূৰ হ'লে ভাল লাগে, মানুহগৰাকীৰ আশাটো পূৰ হ'লে। আপোনাৰ লাগিছিলেনে তাই এনেকৈ মঞ্চত নাচিব পাৰিব বুলি? কাৰণ ইমান বছৰ নচা নাই তাই। হয় হয়, মানে মাজতে বহুত দিন গেপ পৰিলে যে কৰোণা ভাইৰাছৰ এনেকুৱা ধৰণৰ। হয়, যোৱা বছৰ যিহেতু বিশ্ব ৰেকৰ্ডৰ সময়ত হে আকৌ বিহু হৈছে, বিশ্ব ৰেকৰ্ডলৈ প্ৰথমতে আহিলে, তাৰপিছত কম্পিটিশ্যন দুখন তিনিখনমান কৰিলে, তাতে এখনত পালে আৰু। মই শুনিছোঁ তুমি গানো গোৱা। গাওঁ, অলপ অলপ গাওঁ। গান শিকিছানে? শিকা নাই। এনেই ভাল লাগে, এনেই ভাল লাগে গাওঁ। কিবা অকণমান গাই শুনাই দিবা নেকি? ৰাউজিন পিনাও দাইনি মাকান নাও সিং বং খাম ফি মাকান মাকান খান ফফানাং হান্তাও অংকা রম দাইলে ফান্তাইলু কুন চাও নুরু চাও কাও
খাম খাম নাও সিং বং খাম ফি মাকান মাকান নাও সিং বং খাম ফি মাকান মাকান ধন্যবাদ খুব ধুনিয়া হয়েছে ভাগৰ যেনটো লগা নাই আর মানে ইয়ার চাই আসলো অকমানি জনিয়ে খুব মাকর গান শুনি একদম এনেকে তাল দি আছে মায়ে ধুনুকে আছে ন তেনেহলে আমি বিচারকর কাষলে যাও হয় জানো পূরবী বাইদেউ গগনাটো সোমাওতে মই বহুতকে দেখিছো গগনা হতে সোমাওতে অকমান তালটো কাটি যায় হয়নে হয় তোমার তালটো কাটি গেল হয়নে তোমার দেরি কি সোমালা তুমি হয়নে হয় তোমার লেট হয়ে গেল সেটা তুমি চাবই লাগবে যেহেতু প্রতিযোগিতায় ভাগ লোলে আসা ওয়ার্ল্ড রেকর্ড করেছিল ন ওয়ার্ল্ড রেকর্ডলে আসছিলা আসছিলা মোক পাইছিলা নে নাই দেখিছিল পটাক দেখিছিলা হয় আমি আশা রাখিছো যে পিছর পর্যায়ে তোমাক আকো দেখিম দেখা দেখিলে হলে কিন্তু তোমার কণ্ঠটো অকমান জোর দিব লাগিব দেই হয় মনত রাখিবা দীপজ্যোতি দা পরিবেশন সুন্দর হয়েছে ধন্যবাদ মঞ্চ শুয়নি এগারী বিহুতী গতি পাঁচ পয়েন্ট আছেই আর বুয়ারি বিহুতী নিচি লাগাই নাই বিহুতী নিচিনাই লাগিছে আর হওয়াটা স্বাভাবিক কারণ আপনার পরিবেশন কন্টিনিউ হয়ে আছে বলে আপনি কলেই ওয়ার্ল্ড রেকর্ডত যেটা কাম করেছে তাতেই যথেষ্টখিনি প্র্যাকটিস হয়েছে ওয়ার্ল্ড রেকর্ডের সময় যথেষ্ট কষ্ট করেছে বিহুয়া বিহুতী হলে বাকি কবলগাখিনিটো পরিবাই কলেই বাকি সুন্দর হয়েছে শুভেচ্ছা থাকলে ধন্যবাদ অসীম ধুনিয়া আমার বুয়ারি জ্যোতির কথা কি কব ডিম্পি সমুয়া নমস্কার নমস্কার আগতে দেখাও কিন্তু হিরোইনে লোলো হয় গান এটাত অভিনয় করবলে এটা বলে রিম্পির ডেট না থাকে তেতিয়া মই কলো হয় ডিম্পি পারিবা নাকি গান এটা ডিম্পি নাম কিটা মিলা আছে ডিম্পি ডিম্পি হে কানে কছু রিম্পির ডেট নাই ডিম্পি তুমি কইবা পারিবা নাকি খুব ধুনিয়া আর তুমি হসাকে খুব ভাল লগা গরকি ধুনিয়া গরকি বুয়ারি গটিকে মঞ্চ দেখিবলে খুব ধুনিয়া লাগিছে গটিকে হদা এনেক কাম কৰি যা থ্যাংক ইউ ধন্যবাদ ডিম্পি মোর ফালৰ পৰা তোমালে বহুত বহুত শুভেচ্ছা থাকি ধন্যবাদ ধন্যবাদ এনবি নিউজ সহজ সরল ভাষাত নবভারতর কথা।